দুটো সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি শ্রীমন্ত শঙ্করে কলাক্ষেত্রত আরম্ভ বিজেপির বর্ধিত কার্যনির্বাহক সভা বর্ধিত কার্যনির্বাহকত উপস্থিত বিজেপি সাংসদ বিধায়ক তথা কার্যনির্বাহক সদস্যসকল কার্যনির্বাহকত সমাগত উপনির্বাচন সন্দর্ভত বিশদভাবে আলোচনা করা হয় 2026ৰ বিধানসভা নির্বাচনক লৈ কার্যনির্বাহক সভাত আলোচনা হয় লগতে বিজেপি দলৰ ভিতৰতে হোৱা বিদ্রোহৰ উপমুকনি সন্দৰ্ভতো আলোচনা হোৱাৰ সম্ভাৱনা ন বিজেপি পুৰণি বিজেপিৰ মাজত হোৱা শীতল যুদ্ধৰ সমাধানৰ বিষয়ে আলোচনা হোৱাৰ চৰ্চা চলিছিল যদিও বৈঠকৰ পূৰ্বে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই নস্বাক কৰিছে দেওবাৰৰ বৈঠকত মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক সভাপতি ভৱেশ কলিতা ৰাজ্যিক বিজেপিৰ প্ৰভাৰী হৰিশ দ্বিবেদীকে ধৰি বহু বিজেপি নেতা উপস্থিত থাকে গুৱাহাটীত বিৰোধী ঐক্যমঞ্চৰ বৈঠক বিৰোধী ঐক্যমঞ্চৰ বৈঠকৰ পূৰ্বে নতুন আঞ্চলিক মৰ্চা গঠন চাৰি বিৰোধী আঞ্চলিক দলৰ ছেপ্টেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব নৱগঠিত অসম আঞ্চলিক মৰ্চাৰ ৰাজনৈতিক অভিৱৰ্তন চাৰিগৰাকী সদস্য আৰু এগৰাকী সমন্বয়কেৰে আহ্বায়ক কমিটি গঠন বিধায়ক কমলাক্ষতে পুৰকাষ্ঠক তোলা ধূনা কৰিমগঞ্জ জিলা কংগ্ৰেছৰ সভাপতি ৰজত চক্ৰৱৰ্তী দল ত্যাগ নকৰাকৈ কংগ্ৰেছ দলক সমালোচনা কৰাত ক্ষোভ প্ৰকাশ স্বাভিমান থাকিলে দল ত্যাগ কৰি উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আহ্বান ৰজত চক্ৰৱৰ্তী তেলচুৰি চক্ৰৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ অভিযান দিছপুৰৰ বিধায়ক আৱাসত নিশা নগাঁও আৰক্ষীয়ে চলালে অভিযান তেলচুৰি চক্ৰৰ এজনক বিচাৰি অভিযান নগাঁও আৰক্ষীয়ে দিছপুৰ আৱাসত অভিযান চলায় তেলচুৰ ৰকিবুল হুদা ফৰাজীক বিচাৰি নগাঁও আৰক্ষীয়ে অভিযান চলায় ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদা ফৰাজী আৰক্ষীৰ অভিযানৰ পূৰ্বে বিধায়ক আৱাস এৰি পলাল ৰকিবুল হুদা তেলচুৰি চক্ৰৰ মাষ্টাৰ মাইণ্ড ৰকিবুলে বাহৰ পাতিছিল বিধায়ক পিতৃ নুৰুল হুদাৰ চৰকাৰী আৱাসত ইতিমধ্যে তেলচুৰি চক্ৰৰ পাঁচজনক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে নগাঁওক গ্ৰেপ্তাৰ কৰিছে আলম আলী জামাল উদ্দিন ইব্ৰাহিম আলী আব্দুল খলিল আৰু তাহেৰ আলী নিশাৰ মহানগৰীত সুৰাৰ ৰাগীত মাতাল হৈ একাংশ সুৰাপাইৰ উদ্ভণ্ডালি শনিবাৰে নিশা উবেৰ বাহনৰ চালক আৰু মহিলা যাত্ৰীক হাৰাশাস্তি কৰে এজন সুৰাপাই চালকে উবেৰ বাহনৰ পিছত হৰ্ণ বজাই বজাই নিশা উদ্ভণ্ডালি কৰে উদণ্ড চালকে মৰাণৰ ঝলমত চোৰাং গৰু ভৰ্তি বাহনসহ এজনক আটক কৰা হৈছে টিংখাং আৰক্ষী আৰু টিংখাং কদমনি গাঁওৰক্ষী বাহিনীয়ে কদমনিৰ পৰা খেদি খেদি মৰাণৰ ঝলমত এখন বলেৰ' বাহনসহ সাতটাকৈ চোৰাং গৰু জব্দ কৰিছে এই ঘটনা বাহনখনৰ পৰা মহৰালী নামৰ এজনক আটক কৰিছে যদিও আন দুজন পলাবলৈ সক্ষম হয় চামগুৰি খাটোৱালত এখন মৌ ভৰ্তি ট্ৰাক জব্দ শনিবাৰে নিশা আঠাইশটাকৈ চোৰাং মৌ বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা কৰাৰ সময়তে এটা সৰবৰাহকাৰীক আটক কৰে আৰক্ষীয়ে ধৃত সৰবৰাহকাৰীটো নগাঁৱৰ ৰাঙলুৰ আব্দুল ছাত্তাৰ বুলি জানিব পৰা গৈছে ৰহাৰ কহিগুৰিত ৰাইজে ধৰিলে এটা ড্ৰাগ সৰবৰাহকাৰী ধৃত ড্ৰাগ সৰবৰাহকাৰীটো চাপৰমুখ কাকতি গাঁৱৰ আক্ৰামীন হক ধৃত সৰবৰাহকাৰীটোৰ পৰা এটা চাবোনৰ বাকচত উদ্ধাৰ হৈছে নিষিদ্ধ হেৰইন লগতে উদ্ধাৰ হয় শতাধিক খালী কণ্টেইনাৰ আক্ৰামীন হকৰ পৰা জব্দকৃত হেৰইনখিনি কাকতি গাঁৱৰ জনৈক ষ্টাজুল হকক দিবলৈ লৈ আনিছিল বুলি জেৰাত ইতিমধ্যে স্বীকাৰ কৰিছে আৰক্ষী আৰু অধিক তথ্যৰ বাবে আক্ৰমীনিক জেৰা অব্যাহত ৰাখিছে লখিমপুৰৰ বঙালমৰাত নকল সোণৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান নকল সোণ জাল নোটসহ আৰক্ষীৰ জালত পৰিল এটা সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো ফতেহপুৰৰ নিকিবুদ্দিন ধৃত নিকিবুদ্দিনৰ পৰা উদ্ধাৰ 1,85,000 টকাৰ নকল 500 টকীয়া নোট আৰু এটা নকল সোণৰ বিস্কুট গুৱাহাটী মহানগৰীত ৱাটাৰ ফিল্টাৰৰ নামত চলিছে কলা বজাৰ নবীন নগৰত নকল ৱাটাৰ ফিল্টাৰ গুদামত অভিযান চলালে গীতানগৰ আৰক্ষীয়ে জয়ন্ত জ্যোতি শৰ্মা নামৰ এজন ব্যৱসায়ীৰ গুদামৰ পৰা আৰক্ষী জব্দ কৰিছে 3,00,000 টকাৰ নকল ৱাটাৰ ফিল্টাৰৰ সামগ্ৰী হোজাই ৰেল ষ্টেচনৰ 1 নং প্লেটফৰ্মত এটা মৃতদেহ উদ্ধাৰ দেওবাৰে পুৱা উদ্ধাৰ হয় অচিনাক্ত পুৰুষৰ মৃতদেহটো মৃত লোকজন অসুস্থ হৈ মৃত্যু হোৱাৰ সন্দেহ ঘটনাস্থলীৰ পৰা ৰেল আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে নাবালিকা পলুৱাই নি আৰক্ষীৰ আলহী হ'ল জুবিন গোৱালপাৰা ধূপধৰা জুবিন গ্ৰেপ্তাৰ হোৱাক লৈ পুৱাই হোৱা ধোৱা লাগে ধূপধৰাৰ কোঠা কুঠি আদৰ্শ পাৰত জুবিন ৰাভা নামৰ যুৱকজনে এগৰাকী নাবালিকাক পলুৱাই নিছিল পাছত আৰক্ষীয়ে জানি জুবিন ৰাভাক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশক অমান্য কৰি ৰাজ্যত বৰ্তমানো অব্যাহত আছে ফুটখুৰৰ গুণ্ডাগিৰি হাজত ফুটখুৰৰ আক্ৰমণত আহত হ'ল এগৰাকী মহিলা সুদৰ টকা দিব নোৱাৰাৰ বাবে ফুটখুৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে টকা ধাৰলৈ লোৱা মহিলাক ফুটখুৰৰ আক্ৰমণৰ বলি হোৱা মহিলাগৰাকীৰ নাম হৈছে জ্যোতি দাস দেওবাৰে ৰীমা ৰয় নামৰ মহিলাগৰাকীয়ে মূলধন আৰু সুদ মিলাই মুঠ 2,00,000 টকা দাবী কৰে উপায়হীন হৈ জ্যোতি দাসে হাজো থানাত এজাহাৰ দিয়ে ফুটখুৰ ৰীমা ৰয় আক্ৰমণত শৰীৰত কিবা ঠাইতো আঘাত পায় জ্যোতি দাসে মৰিগাঁও পাৰঝাৰীত স্বামী স্ত্ৰী কাজিয়াই ভয়ংকৰ ৰূপ লয় পৰমানন্দ নামৰ লোকজনে পত্নীক শুই থকা অৱস্থাত ব্লেডেৰে ডিঙিত পিঠিত আৰু হাতত আক্ৰমণ কৰাৰ লগতে নিজেও ডিঙিত ৰেপি লোৱা দুই গুৰুতৰভাৱে আহত হয় গুৰুতৰভাৱে আহত দুই স্বামী স্ত্ৰীক মৰিগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় কাছাৰৰ শিলচৰ বুধু ৰাইল বাইপাছৰ পৰা দুই চোৰক আটক বিগত কেইবাদিনো ধৰি শিলচৰ কাঠাল ৰোডত একাধিক চুৰিকাণ্ড সংঘটিত কৰিছিল ধৃত চোৰ দুটাই শনিবাৰে নিশা শিলচৰ কাঠাল ৰোডৰ বেংক কলনীৰ সমীপত এজন মাছ বেপাৰী মাছ চুৰি কৰি দেওবাৰে পুৱা বাইপাছৰ পৰা চুৰি মাছ বিক্ৰী কৰি থকা সময়তে চোৰ দুটাক হাতে লোটে ধৰা পেলায়
মালিগাঁও খুনৰ চুৰিকাণ্ডৰ ঘটনা জালুকবাৰী আৰক্ষী থানাৰ সমীপত কেবি ষ্টোৰ শনিবাৰে নিশা চুৰে চলালে লুটপাট ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা তিনিবাৰকৈ চুৰে চুৰি কৰি নিয়ে বহু সামগ্ৰী ঘটনা সন্দৰ্ভত জালুকবাৰী থানাত গোচৰ ৰুজু মায়ঙৰ ৰাজপথত বিলাসী বাহনত গৰু চুৰি কৰাৰ ঘটনা কেমেৰাত বন্দী এজন ট্ৰাক চালকৰ কেমেৰাত বন্দী হোৱা দৃশ্যই স্বৰূপ উদঙাইছে মায়ঙ আৰক্ষী মায়ঙৰ বিভিন্ন অঞ্চলত সঘনাই সংঘটিত হৈ আহিছে গৰু চুৰি শনিবাৰে নিশা গৰু চুৰি ঘটনা কেন্দ্ৰ কৰি মায়ং আৰক্ষীৰ বিৰুদ্ধে খুব উজাৰিলে স্থানীয় ৰাইজে মায়ং আৰক্ষীৰ হাই হাই শ্লোগানেৰে ৰাজপথত উত্তাল প্ৰতিবাদত সাব্যস্ত কৰিলে স্থানীয় ৰাইজে শীঘ্ৰে অঞ্চলটোত চলি অহা গৰু চুৰি কাৰ্য বন্ধ কৰিবলৈ মায়ং আৰক্ষীক দাবী জনাই প্ৰতিবাদকাৰী চিৰাঙৰ বিজনী পানবাৰী 2 নং বাকী দুৱাৰত সংঘটিত হত্যাকাণ্ডত জড়িত 4 হত্যাকাৰী গ্ৰেপ্তাৰ কৰা হয় 14 জুলাইত পানবাৰী থানাৰ অন্তৰ্গত 2 নং বকী দুৱাৰত এটা পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছিল শ্ৰমিক মইনাল হকৰ মৃতদেহ স্থানীয় বিল্লাল হুছেনৰ ঘৰৰ পিছফালে থকা পুখুৰীত উদ্ধাৰ হৈছিল মৃতদেহটো মইনাল হকৰ মৃতদেহত আঘাতৰ চিন থকাত হত্যাৰ সন্দেহত পৰিয়ালৰ লোকে পানবাৰী থানাত এজাহাৰ দাখিল কৰিছিল অৱশেষত 20 দিনৰ অন্তত আৰক্ষী অভিযান চলাই 4 হত্যাকাৰী গ্ৰেপ্তাৰ কৰে গুৱাহাটী মহানগৰীতো বিলাসী বাহনসহ ছাগলী চুৰ কৰিল আৰক্ষীৰ জালত মদঘৰীয়াত ৰাইজৰ সহযোগত আৰক্ষীয়ে 2টা ছাগলীসহ চুৰটোক হাতে লুটে গ্ৰেপ্তাৰ কৰে ধৃত ছাগলী চুৰটো মদঘৰীয়াৰ বিটু কুমাৰ নাথ বিজেপিৰ পৰা নিলম্বন মনোজ কুমাৰ মহন্তক দলৰ বিৰুদ্ধে মাত মাতি নিলম্বিত হৈ বিজেপিৰ নেতাগৰাকী দলৰ অনুশাসন ভংগ কৰাৰ অভিযোগ মনোজ মহন্তৰ বিৰুদ্ধে ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নিৰ্দেশত নিলম্বন কৰা হয় কংগ্ৰেছত শতাধিক যুৱ প্ৰজন্মৰ যোগদান দেওবাৰে ৰাজীৱ ভৱনত অনুষ্ঠিত এক যোগদান অনুষ্ঠানত বিভিন্ন ৰাজনৈতিক দলৰ কিবা শতাধিক যুৱ প্ৰজন্মই কংগ্ৰেছত যোগদান কৰে বাক্সাৰ বৰমাত ইউ পি পি এল দলৰ বৃহৎ যোগদান কাৰ্যসূচী অবড়ো সুৰক্ষা সমিতিৰ নৱশৰণীয়া গোটৰ সভাপতি অজয় দাসৰ নেতৃত্বত 3 শতাধিক দলীয় কৰ্মীয়ে যোগদান কৰে লোকসভা নিৰ্বাচনত অগপৰ পুনৰ উত্থানৰ সময়তে দলটোৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদে অনুষ্ঠিত কৰিলে ৰাজনৈতিক কৰ্মশালা যুৱ পৰিষদৰ 3 শতাধিক কৰ্মীৰ উপস্থিতিত অনুষ্ঠিত হয় এই কৰ্মশালা বৰক্ষেত্ৰী সমষ্টিক অগপক এৰি দিয়াৰ দাবী অগপ কৰ্মী মিত্ৰতা মানি আত্মসমৰ্পণ নহয় নলবাৰীত অনুষ্ঠিত অসম যুৱ পৰিষদে 2026ৰ বিধানসভা নিৰ্বাচনত বৰক্ষেত্ৰী সমষ্টিটো অগপক এৰি দিবলৈ দাবী জনায় সংগঠনটোৱে বঙাইগাঁও উপ নিৰ্বাচনক লৈ সম্প্ৰতি ৰাজনৈতিক কুচকাৱাজ আৰম্ভ হৈছে সমষ্টিটোৰ পৰা 8 বাৰকৈ বিধায়ক হিচাপে নিৰ্বাচিত হৈ অহা ফণীভূষণ চৌধুৰীয়ে বৰপেটা লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত বিকল্প নেতাৰ সন্ধান অব্যাহত ৰাখিছে অগপতলে বৰপেটা সমষ্টিটোত ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী আৰু দলটোৰ জিলা সম্পাদক শৈলেন চৰকাৰৰ নাম চৰ্চালৈ আহিছে ইফালে আঞ্চলিকতাবাদী দুৰ্গ হিচাপে পৰিচিত সমষ্টিটোৰ বিকল্প প্ৰাৰ্থীৰ সন্ধান কৰিবলৈ গৈ দলৰ মজিয়াত তীব্ৰ অসন্তুষ্টি বৃদ্ধি পাইছে মহানগৰী দেওবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ গ্ৰীণ বাছ সেৱা গ্ৰীণ বাছৰ এজন হেণ্ডিমেনক পকেট মাৰৰ সন্দেহত জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰাৰ পাছতেই গ্ৰীণ বাছৰ চালক হেণ্ডিমেনে সাব্যস্ত কৰিছে প্ৰতিবাদ গ্ৰীণ বাছৰ হেণ্ডিমেন দেৱেন্দ্ৰ ৰায়ক পকেট মাৰৰ সন্দেহত জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল তাৰ পিছতে জাঙোৰ খাই উঠিছে গ্ৰীণ বাছৰ চালক হেণ্ডিমেনসকল হেণ্ডিমেন দেৱেন্দ্ৰ ৰায়ক মুকলি কৰি নিদিয়া পৰ্যন্ত গুৱাহাটীত গ্ৰীণ বাছ চলাচল বন্ধ ৰখাৰ হুংকাৰ চালক হেণ্ডিমেনৰ কোকৰাঝাৰৰ জে ডি ৰোডস্থিত ডমিনজত ছাত্ৰ সংগঠনৰ উত্তাল প্ৰতিবাদ ডমিনজ কোকৰাঝাৰ শাখাৰ বহিৰাগত মেনেজাৰ প্ৰীতম দে ৰয়ে স্থানীয় যুৱতী মহিলাক উদ্দেশ্যি অপবাক্যৱান কৰাৰ অভিযোগ এই সন্দৰ্ভত কোকৰাঝাৰ সদৰ থানাত এপছু আৰু আছু ছাত্ৰ সংগঠন দুটাই মেনেজাৰজনৰ বিৰুদ্ধে দাখিল কৰা এজাহাৰ লেখাপানী ছেণ্ট পল বিদ্যালয়ৰ ছাত্ৰ নিবাসত ছাত্ৰ ৰহস্যজনক মৃত্যুক লৈ আজিও অব্যাহত আছে উত্তেজনা লেখাপানীৰ 3 মাইলত 315 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে বিভিন্ন দল সংগঠন আৰু স্থানীয় ৰাইজে নলবাৰী গুৱাকুছিত শ শ কৃষক ৰাইজৰ উত্তাল প্ৰতিবাদ মন্ত্ৰী জয়ন্তমল বৰুৱাই শিলপুটা বৰীত নাৰ্ছিং কলেজ স্থাপনৰ ঘোষণা কৰাৰ পিছতে প্ৰতিবাদমুখৰ হৈ পৰে কৃষকসকল শনিবাৰে হঠাৎ মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢোলে দুধনৈত চলালে সংহাৰ মেঘালয়ৰ বাঢ়নী পানীয়ে দুধনৈত মথাউৰিৰ লগতে পকী পথ ছিঙি লৈ যায় মাটিয়া নন্দেশ্বৰ বামুণপাৰা নন্দেশ্বৰ দৰংগিৰি পথৰ ওপৰে পানী বাগৰাৰ লগতে কোবাল খুটে খহাই লৈ গ'ল এটা পকী পথ দুধনৈ বাঢ়নী পানীয়ে নন্দেশ্বৰ দৰংগিৰি পথত থকা কালভাৰ্ট উটুৱাই নিয়াৰ ফলত ব্যাহত হৈ পৰিছে বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা বানত প্লাৱিত হৈ পৰিল কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ বাসগৃহ দুধনৈত জলমগ্ন অঞ্চলত ৰাবাৰ বটৰ সহায়ত কেইবাটাও পৰিয়ালক উদ্ধাৰ কৰে এছ চি আৰ এফে মেঘালয়ত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত উফন্দি উঠিছে সীমান্তৱৰ্তী নৈসমূহ অৱশ্যে বৰ্তমান কিছু হ্ৰাস পাইছে জলস্তৰ নুমলীগড়ৰ পাৰ্শ্বৱৰ্তী গুটুং মহৰী চুকত বানৰ বাবে কণলোৰা মৰাং নামৰ লোকজনে ৰাজপথতে পাতিবলগীয়া হল প্ৰয়াত পিতৃৰ স্বাৰ্থ বানপানীৰ বাবে ভকতসকল নাৱেৰে আহিল শ্ৰদ্ধানুষ্ঠানলৈ গাঁৱৰ মূলপথত ৰভা দি অনুষ্টুপীয়াকৈ আয়োজন কৰিলে পিতৃৰ স্বাৰ্থ কণলোৰা মৰাং নামৰ লোকজনৰ পিতৃৰ মৃত্যু হৈছিল বানপানীৰ মাজতে লোকজনৰ পিতৃৰ মৃত্যুৰ সময়তে সমস্যাত পৰিছিল মৃতদেহ সৎকাৰৰ বাবে বানপানীৰ বাবে নিজ গাঁৱত মৃতদেহ সৎকাৰ কৰিব নোৱাৰি সমীপৰে আন এখন গাঁৱত সৎকাৰ কৰিছিল মৃতদেহ
হিমলিগড়ৰ বৃহৎ অঞ্চলটো আজিও পানীৰ তলতেই আছে প্ৰায় ডেৰমাহ ধৰি বানত গগবগাইছে অঞ্চলটোৰ ৰাইজে বানী বিধ্বস্ত কৰা অঞ্চলটোৰ ৰাইজৰ মাজত এতিয়া হাহাকাৰ অৱস্থা কলিয়াবৰ বানত ক্ষতিগ্ৰস্ত পৰিয়ালে শীঘ্ৰে লাভ কৰিব ক্ষতিপূৰণ চলিত আগষ্ট মাহৰ ভিতৰত বানত ক্ষতিগ্ৰস্ত পৰিয়ালে ক্ষতিপূৰণ লাভ কৰিব ইতিমধ্যে বানত ক্ষতিগ্ৰস্ত পৰিয়ালৰ জৰীপ চলাইছে কলিয়াবৰ মহকুমা প্ৰশাসনে বান ক্ষতিগ্ৰস্তৰ সৰ্বাধিক 1,20,000 টকাৰ ক্ষতিপূৰণ লাভ কৰিব উনাপুৰৰ সুকুৰিপাৰাত ঘটিল ভোকাবহ ঘটনা পুখুৰীত গা ধুবলৈ গৈ বিহাৰৰ মহাদেৱ মাঝি নামৰ এজন যুৱকৰ সলিল সমাধি চামতাৰ এটা মুৰ্গীৰ দানা ফেক্টৰীত কৰ্মৰত আছিল যুৱকজন শীঘ্ৰে গুৱাহাটীত হ'ব ৰিং ৰোড দুবছৰ পূৰ্বে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আমিনগাঁৱত ঘোষণা কৰিছিল ৰিং ৰোডৰ কথা ইতিমধ্যে কেন্দ্ৰীয় কেবিনেটত 5,729 কোটি টকাৰ ৰিং ৰোডৰ বাবে অনুমোদন দিয়া হৈছে সোনাপুৰত আৰম্ভ হ'বলগীয়া ৰিং ৰোড শৰাইঘাটৰ পৰা বাইহাটা চাৰিআলি হৈ কুৰুৱা নাৰেঙ্গীৰ ৰচিছে ৰোডমেপ আৰু এই ৰিং ৰোড মহানগৰীৰ যাতায়াত ব্যৱস্থাৰ বাবে হ'ব এক মাইলৰ খুঁটি ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত নিবিদা প্ৰদানৰ নামত কোটি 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 টকীয়া দুৰ্নীতি বক্ৰপথেৰে এম চি এইচত বহু কোটি টকা ঠিকা লাভ কৰাৰ অভিযোগ বি ডি এম নামৰ এটা কোম্পানীৰ বিৰুদ্ধে দেওবাৰে এক সংবাদমেল সম্বোধন কৰি ডিব্ৰুগড় তথ্য সহকাৰী অভিযোগ উত্থাপন কৰিলে হিন্দু ক্ৰান্তি দলে নগাঁৱৰ সোণাইপাৰ আদৰ্শ গাঁৱৰ এটা জৰাজীৰ্ণ পথে জীয়াতো ভোগাইছে ৰাইজক পথ নিৰ্মাণৰ দাবীত স্থানীয় ৰাইজে পথত ভূঁই ৰুই সাব্যস্ত কৰে প্ৰতিবাদ পথটো কিবাবাৰো মেৰামতিৰ বাবে স্থানীয় বিধায়িকা শিৱামণি বৰাক অৱগত কৰিছিল যদিও আজি পৰ্যন্ত এই পথটোৰ মেৰামতি নকৰাৰ অভিযোগ গুৱাহাটী মহানগৰীৰ মাজিৰগাঁও পঞ্চায়তত ব্যাপক দুৰ্নীতি চৰকাৰী গৃহ দিয়াৰ নামত ববিতা নামৰ মাজিৰগাঁও পঞ্চায়তৰ সভাপতি আৰু সম্পাদকে দুৰ্নীতি কৰাৰ অভিযোগ দিন হাজিৰা কৰি পৰিয়াল চলোৱা স্বামীহৰা মইনা ডেকা কলিতাই চৰকাৰী গৃহৰ বাবে আবেদন কৰাৰ পাছতো আজি কুপতি নাপালে ঘৰ কাজিৰঙা দুৰ্গাপুৰৰ হাততিছ নং ৰাষ্ট্ৰ ঘাইপথত তিনিখন বাহন একেলগে দুৰ্ঘটনাগ্ৰস্ত হয় এখন দ্ৰুতবেগী বাছে প্ৰচণ্ড জোৰেৰে খুন্দা মাৰে বায়ুসেনাৰ এখন বাহনত যাৰ ফলত বায়ুসেনাৰ বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই সন্মুখত থকা স্কৰ্পিঅ' বাহনত খুন্দা মাৰে অৱশ্যে দুৰ্ঘটনাটোত কোনো লোক আহত নাই গপুৰৰ বিভিন্ন প্ৰান্তৰ একাংশ পাবলগীয়া মহিলাই আজি কুপতি লাভ নকৰিলে অৰুণোদয় আঁচনি কুহিমাৰী অঞ্চলৰ অধিকাংশ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা মহিলাই অৰুণোদয় আঁচনি লাভৰ বাবে আবেদন কৰাৰ পাছতো আজিলৈকে লাভ নকৰিলে এই চৰকাৰী আঁচনি নামতহে কামৰ নহয় যে চৰকাৰী আঁচনি অমৃত বৃক্ষ আন্দোলনৰ নামত শোণিতপুৰত চাৰিদুৱাৰত ব্যাপক খেলিমেলি একাংশ আত্মসহায়ক গোটৰ মহিলাসকলক মৰা গছপুলি যোগান ধৰাৰ অভিযোগ গছপুলি আনিবলৈ গৈ মূৰে কপালে হাত দিলে আত্মসহায়ক গোটৰ একাংশ মহিলাই এফালে ৰাজ্যত চলিছে অমৃত বৃক্ষ 2.0 আন্দোলন আনফালে মঙলদৈত গছ কাটি তহিলং মঙলদৈৰ গেলাই ডিঙিস্থিত কৃষি বিজ্ঞান কেন্দ্ৰত কেন্দ্ৰটোৰ বিষয়া ডক্টৰ আব্দুল হাফিজৰ নেতৃত্বত চলিছে এই গছ ধ্বংসযজ্ঞ বন বিভাগক কোনো ধৰণৰ আবেদন নকৰাকৈ 74 গছসমূহ কাটিছে বিষয়াগৰাকীয়ে কথা দি কথা ৰাখিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ আশ্বাসৰ পাছতে পূৰ্ণগতিত চলিছে বাক্সা তামোলপুৰ সংযোগী পথৰ পাগলাদিয়া নদীৰ ওপৰত দলং নিৰ্মাণৰ কাম বিগত বিধানসভা নিৰ্বাচনৰ সময়ত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ পাগলাদিয়া নদীৰ ওপৰত দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সম্প্ৰতি অনুপম নিৰ্মাণ সংস্থা আৰু গৌতম কনষ্ট্ৰাকশ্যন নামৰ দুটাকৈ আগশাৰী নিৰ্মাণ প্ৰতিষ্ঠানে তীব্ৰগতিত চলাই আছে দলং নিৰ্মাণৰ কাম পাগলাদিয়া নদীৰ ওপৰত প্ৰায় 1.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলং নিৰ্মাণৰ কাম চলি আছে যাৰ বাবে উৎফুল্লিত হৈ পৰিছে ৰাইজ ক্ৰমাত স্বাভাৱিক অৱস্থালৈ আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বছৰৰ প্ৰথমটো বানে তছনছ কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানৰ সময়ছোৱাত 120টা বন্যপ্ৰাণীক উদ্ধাৰ কৰা হৈছিল তাৰে 85টা বন্যপ্ৰাণীক চিকিৎসা প্ৰদান কৰি পুনৰ উদ্যানলৈ মুকলি কৰি দিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই লখিমপুৰৰ ৰাজগড় পঞ্চায়তৰ 10 জনত বন্যহস্তীৰ উপদ্ৰৱ নিশা অৰুণাচল প্ৰদেশৰ চেচা পাহাৰৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা দুটা বন্যহস্তীয়ে অঞ্চলটোৰ 2 জন লোকৰ ঘৰত প্ৰৱেশ কৰি বহু সা সম্পত্তি নষ্ট কৰিছে শীঘ্ৰে বন্যহস্তীৰ উপদ্ৰৱৰ পৰা বন বিভাগক পৰিত্ৰাণ দিবলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে ৰাজ্যত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব মায়ং ইন্দ্ৰজাল যাদু মহোৎসৱ পবিতৰা মায়ং আঞ্চলিক মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব এই মহোৎসৱ 18 আগষ্টত দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁও জিলাৰ প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হ'ব এই মহোৎসৱ ৰঙিয়াৰ উদিয়ানত জে চি আইৰ অনুষ্ঠানত উপস্থিত জে চি আইৰ ৰাষ্ট্ৰীয় সভাপতি ঋকেশ শৰ্মা ৰাইজৰ সেৱাৰ উদ্দেশ্যে কাম কৰাৰ লক্ষ্যৰে 3টা প্ৰকল্পৰ শুভ উদ্বোধন কৰে জে চি আই নামৰ এন জি অ'টোৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে ধেমাজিৰ 2 নং শান্তিপুৰ বৰ্মন গাঁৱত কোচ ৰাজবংশী লোকনৃত্য গীত আৰু বাদ্যযন্ত্ৰ সপ্তাহজোৰা প্ৰশিক্ষণৰ সামৰণি কোচ ৰাজবংশী উন্নয়ন পৰিষদ কোচ ৰাজবংশী কালচাৰেল ছচাইটিৰ উদ্যোগত শিমলুগুৰি কাহচৰা প্ৰাথমিক বিদ্যালয়ৰ চৌহদত 7 দিনীয়াকৈ অনুষ্ঠিত হয় এই কৰ্মশালা ৰাজ্যখনৰ 20খন জিলাত কোচ ৰাজবংশীসকলৰ লোককৃষ্টিৰ প্ৰচাৰ প্ৰসাৰ আৰু সংৰক্ষণৰ বাবে নৃত্য গীত আৰু বাদ্যৰ কৰ্মশালা অনুষ্ঠিত কৰা হয় বোকাখাট উপজিলাতো অনুষ্ঠিত এই কৰ্মশালাৰ শনিবাৰে সামৰণিৰ দিনটোত উপস্থিত থাকে বিধায়ক তথা কেবিনেট মন্ত্ৰী অতুল বৰা ৰাভা জাতিৰ কল্যাণ উদ্দেশ্যে মহাদেৱৰ জ্যোতিৰ্লিংগত জল অভিষেক কাৰ্যসূচী গ্ৰহণ পবিত্ৰ শাওণ উপলক্ষে প্ৰতিটো ৰাভা পৰিয়ালৰ পৰা এটোপ এটোপ পানী সংগ্ৰহ কৰি নিয়া হ'ব বৈদ্যনাথ ধামলৈ ডট অন ডিজিটেল মিডিয়াৰ উদ্যোগত গোৱালপাৰা হাতীশিলা গাঁওবাসীৰ সহযোগত লোৱা হৈছে এই কাৰ্যসূচী
5 আগষ্টৰ পৰা 7 আগষ্টলৈ সংগ্ৰহ কৰা জল 8 আগষ্টত বাছেৰে যাত্ৰা কৰি লৈ যোৱা হ'ব ঝাৰখণ্ডৰ বৈদ্যনাথ ধামলৈ এই কাৰ্যসূচীৰ সৈতে সংগতি ৰাখি দেওবাৰে মহাদেৱ মন্দিৰ প্ৰাংগণ পৰিষ্কাৰ কৰাৰ উদ্দেশ্যে স্বচ্ছ অভিযান কাৰ্যসূচী গ্ৰহণ কৰে এই কাৰ্যসূচীৰ শুভ উদ্বোধন কৰে উপ আৰক্ষী অধীক্ষক খৰ্গেশ্বৰা ভাই Dalguri Eknong Kukla Gaur Loki Razobor Namor Bitaba Mohila Goraki Azik Upoti Lav Nokorile Kunu Honor Sorkari Asuni Sorkari Asuni Pra Bonsito Mohila Goraki Uruka Pozarmas or Chipon Bakur Bologia Jose Hondrapot Hergon Porikori Homose Pariho Dalbu Sabore Kunu Burtoni Diarokisu. Bolabor of Fordin Hokor Hofolota Guwahati BJP Snatok Suranto Porikat Potato Bikan Bipago Prothom Sreni Prothom Stan Love Kori Bolaborle Goro Kurhiani Le Fardin Fardin Guwahati BJP Pitota Horbuson of Boy to Homikini Kotanko number Love Kurse. Kalababe, Vidicola Zabala Hazu, who is a Tropovansola at Hotor Zon Satra Safi. Admissive in Northeastern Amor, Potistanto, Tapotan, London, America, Germany, or Italy. Sorkari Zolpani, Chicago, Hong Kong, Satra Safi Hokole. Obi Pokto, Doronzilla, Lukokilpi, Kolan, Nitit, Hormode, Biprobota, Prodan, San Fanibari, Nusano, Titona, Tuzak, Hormode, Biprobota, Prodan Korahoi. Mongol de Honaton, Dormohova, Prangon, Aizon Korai, Unusano, Ebota, Prodan Korahoi. এগৰাকী সুদক্ষ অভিনেতাৰ লগতে আবৃত্তিকাৰ ৰূপত দেখা গল নদুৱাৰ বিধায়ক পদ্ম হাজৰিকা তেজপুৰ হুনিতপুৰ জিলা দীপহৰ মূল সভাত অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠানত বিধায়ক হাজৰিকাই কবিতা পৰিৱেশন কৰা দেখিবলৈ পোৱা গল তেজপুৰস্থিত কেন্দ্ৰ চৰকাৰৰ প্ৰতিষ্ঠান নেৰিৱালম সভাকক্ষত অনুষ্ঠিত হুনিতপুৰ জিলা দীপহৰ মুকলি অনুষ্ঠান শনিবাৰে এই দীপহৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠানত উন্মোচন কৰা হয় এখন বিশেষ স্মৰণিকা দুমদুমা সমষ্টিৰ ভিতৰত দ্বিতীয় বৰ্ষিক বিধায়কৰ প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত হয় দুমদুমাৰ চাৰিটাকৈ স্থানত সমষ্টিটোৰ মুঠ 24 খন প্ৰাদেশিকৃত আৰু অপ্ৰাদেশিকৃত বিদ্যালয়ৰ প্ৰায় 1600 ছাত্ৰ-ছাত্ৰীয়ে দেওবাৰে উক্ত পৰীক্ষাত অৱতীৰ্ণ হয় শিৱসাগৰ কালুগাঁৱৰ কথালবাৰী এটা দৰিদ্ৰ পৰিয়াললৈ নামি আহিছে কালমানি খাতিন হাজিৰা কৰা মানক দত্তৰ পত্নী তথা পাঁচ মহিয়া সন্তানৰ মাতৃ বিশ্বাসী কলিতা দত্ত জটিল যকৃত ৰোগত আক্ৰান্ত মহিলাগৰাকীৰ চিকিৎসাৰ বাবে এতিয়া পৰিয়ালটোৱে ৰাইজৰ সহায় বিচাৰিছে ধেমাজিৰ শিলাপথৰ অমৃতপুৰ গাঁৱত ব্ৰেইন টিউমাৰত আক্ৰান্ত হৈছে এটি কণমানি শিশু সঞ্জীৱ বৈদ্য নামৰ লোকজনৰ আহুৰ গৈছে সন্তানৰ চিকিৎসাৰ বাবে প্ৰয়োজন হৈছে বৃহৎ পৰিমাণৰ ধন আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে আপোনাৰ সহায় বিচাৰিছে ব্লাড কেন্সাৰ ৰোগত আক্ৰান্ত ধেমাজি চিচিবৰ গাঁৱৰ বৰদলনি অঞ্চলৰ স্কুলীয়া ছাত্ৰ পাঠ্য প্ৰতিম শইকীয়া এই দুৰাৰোগ্য ৰোগত আক্ৰান্ত ছাত্ৰজনৰ চিকিৎসাৰ বাবে পৰিয়ালটোলৈ সমাজকৰ্মী কৃষ্ণ ভূঞাই 30,000 টকা আগবঢ়াইছে সাহায্য লগতে আগন্তুক দিনতো পাঠ্যৰ চিকিৎসাৰ ক্ষেত্ৰত সহায় কৰাৰ প্ৰতিশ্ৰুতি দিছে কৃষ্ণ ভূঞাই আগ্ৰাত অনুষ্ঠিত হবলগীয়া ৰছীটনা প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে ৰাওনা ৰঙাপাৰা মহাবিদ্যালয়ৰ ছোৱালী খেলুৱৈসকল 5 আগষ্টৰ পৰা দিল্লীৰ আগ্ৰাত অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় জ্যেষ্ঠ আৰু কনিষ্ঠ ৰছীটনা প্ৰতিযোগিতা অসমৰ হৈ ৰঙাপাৰা মহাবিদ্যালয়ৰ 20 জনী এটা ছোৱালী দলে অংশগ্ৰহণ কৰিছে অৰুখজাই ইন্দ্ৰখৰ শনিবাৰৰ পৰা দুদিনীয়াকৈ আৰম্ভ হৈছে চতুৰ্থ সদৌ অসম পেৰা স্পৰ্টছ মিট অসম পেৰা অলিম্পিক সত্তাৰ উদ্যোগত অনুষ্ঠিত হৈছে প্ৰতিযোগিতাখন অংশগ্ৰহণ কৰিছে 22খন জিলাৰ 400 খেলুৱৈ দেৱৰে আন্তৰাষ্ট্ৰীয় বন্ধুত্ব দিৱস উপলক্ষে গুৱাহাটী বেচৰকাৰী সামাজিক অনুষ্ঠান বন্ধু 91 প্ৰশংসনীয় পদক্ষেপ বন্ধু 91 নামৰ সংস্থাটোৰ বিদ্যুগত মিৰ্জা অঞ্চলৰ কুণ্টলা গাঁৱত উপস্থিত দীপশিখা ফাউণ্ডেচনত থকা কিব্বাগৰাকীও কৰ্কট ৰোগীৰ লগতে বন্ধুত্বৰ হাত আগবঢ়ায় আৰু তেখেতসকলৰ সৈতে মত বিনিময় কৰে জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত ৰুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণৰ ফলত অঞ্চলটোত বিস্তৰ ক্ষয় ক্ষতি হৈছে পাহাৰৰ পৰা নামি অহা শিল মাটিৰ ঢলে পুতি পেলালে বহু বাসগৃহ শিল মাটিয়ে পুতিলে বহুকেইখন বাহন বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত ডাৱৰ বিস্ফোৰণৰ ফলত ধ্বংস হোৱা অঞ্চলসমূহত এতিয়া এনডিআৰএফে অভিযান অব্যাহত ৰাখিছে সেনাই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা ভয়ংকৰ পৰিস্থিতিৰ ফলত স্তব্ধ হৈ পৰিছে জনজীৱন হিমাচল প্ৰদেশৰ ৰামপুৰৰ আসামিজত ভাৰতীয় সেনাৰ উদ্ধাৰ অভিযান অব্যাহত 1 আগষ্টত ৰামপুৰৰ আসামিজত সংঘটিত ডাৱৰ বিস্ফোৰণত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছিল সমগ্ৰ অঞ্চলটো ভূমিস্খলনৰ যোগাযোগ ব্যাহত হোৱা অঞ্চলসমূহত অস্থায়ী দলং স্থাপন কৰি ভাৰতীয় সেনাই অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান উত্তৰ প্ৰদেশৰ ইটাৱাত ভয়ংকৰ পথ দুৰ্ঘটনা শনিবাৰে নিশা এখন ডাবল ডেকাৰ যাত্ৰীবাহী বাছ আৰু এখন বাহনৰ মাজত মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত 7 জন লোকৰ ঠিকাতে মৃত্যু হৈছে যাত্ৰীবাহী বাছখনত আছিল 60 জন লোক আগ্ৰা লক্ষ্ণৌ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথটোত সংঘটিত হৈছে দুৰ্ঘটনা কেৰালা ৱাইনৰত সংঘটিত ভূমিস্খলনস্থলীত ষষ্ঠ দিনা অব্যাহত আছে উদ্ধাৰ অভিযান নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হোৱা ভূমিস্খলনত কেইবাটাও অঞ্চল বোকা মাটিত বুৰ গৈছে ভূমিস্খলনত আৱদ্ধ হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 308লৈ বৃদ্ধি পাইছে কেৰালাৰ ৱাইনৰ ভূমিস্খলনত গৃহহাৰা হোৱা বহু লোকক সাহায্য বিতৰণ কংগ্ৰেছ নেতা শশী থৰুৰে দেওবাৰে ভূমিস্খলনত গৃহহাৰা সহস্ৰাধিক লোকৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে গুজৰাটৰ পৰা অমৰনাথ ধামলৈ খোজকাঢ়ি যাত্ৰা কৰা ভক্তসকললৈ পুষ্পবৃষ্টি নিক্ষেপ পবিত্ৰ শাওন মাহ উপলক্ষে পদযাত্ৰা কৰি যোৱা এই দলটোক ড্ৰোনৰ জৰিয়তে পুষ্পবৃষ্টি কৰা হয়
Hamasar murabbi Ismail Haniye hok hotar pasote madhya prasorita hongkote dekha dise jikono muhurtot Irane akraman solwar sambhabona ase Israelor birute Tehranot asroi loi thoka Hamasar rajnoitik murabbi Ismail Haniye hok dudin purbe hotya korisil oikat loke Beirutot Hizbullah ejon guruttopurno neta teo oikat loke hotya korise aru ei duita ghotona Israel churangsua hongstha Mossad e hongrito korar obhijog utthapon hoise Hamasar rajnoitik murabbi Ismail Haniye hor obhutopurbo janopriyota ase madhya prasor Islamic dekhomohot হানিহৰ দৰে নেতা কতি পৰিকল্পিতভাৱে ইৰানৰ ৰাজধানী চহৰ তেহৰানতে হত্যা কৰিছিল মোসাদে আৰু এই ঘটনাৰ পাছতে বহুকেইটা ইছলামিক বিদ্ৰোহী গোটে ইজৰাইলৰ বিৰুদ্ধে আক্ৰমণৰ হুংকাৰ দিছে ইতিমধ্যে হিজবুল্লাহ ইজৰাইললৈ লক্ষ্য কৰি কিবা ৰকেট নিক্ষেপ কৰিছে ইৰানৰ ভূখণ্ডত গৈ হামাসৰ নেতা হত্যা কৰা বেইৰুতত হিজবুল্লাহ নেতা হত্যা কৰাৰ পাছতে মধ্যপ্ৰাচ্যত পৰিস্থিতি যুদ্ধৰ দিশে গতি কৰিছে ইজৰাইলক একেকা দিবলৈ সাজু হৈছে ইৰান পাৰমাণৱিক শক্তি সম্পন্ন ইৰানে অতি শীঘ্ৰে ইজৰাইলক আক্ৰমণ কৰাৰ সম্ভাৱনা অধিক ঘনীভূত হৈছে মধ্য প্রাচ্যত দেখা দিয়া সংকটৰ পাছতে হস্তম হৈছে আমেৰিকা যিকোনো মুহূৰ্তত ইজৰাইল আক্ৰমণ কৰিব পাৰে ইৰানে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই ভূমধ্য সাগৰৰ যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে সমান্তৰালকৈ বিমানবাহী যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে ইজৰাইলক সমৰ্থন কৰি অহা আমেৰিকাই মধ্য প্ৰাচ্যত যুদ্ধৰ আশংকাতে বিমান আৰু যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে কিয়নো ইৰানে যদি ইজৰাইল আক্ৰমণ কৰে তেনেহলে সাগৰেদি ইজৰাইলক আমেৰিকাই সহায় কৰাৰ সম্ভাৱনা আছে ইয়াৰ পূৰ্বেও হামাসৰ বিৰুদ্ধে ইজৰাইলে চলোৱা যুদ্ধত আমেৰিকা সমৰ্থন কৰিছিল হামাসৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়ে হক তেহৰানত হত্যাৰ পাছতে যুদ্ধৰ সম্ভাৱনা বৃদ্ধি পাইছে মধ্য প্ৰাচ্যত বিক্ষোভত পুনৰ উত্তাল বাংলাদেশ নটাটাবে পূৰণত আজিৰে পৰা এমাহ ধৰি বাংলাদেশত তীব্ৰ আন্দোলন অব্যাহত আছে 15 জুলাইৰ পৰা বাংলাদেশৰ ঢাকাত হিংসাত্মক ৰূপ লোৱা সংৰক্ষণ বিৰোধী আন্দোলনৰ মাজতে 21 জুলাইত উচ্চতম ন্যায়ালয়ে 7% হ্ৰাস কৰিছিল চৰকাৰী চাকৰি সংৰক্ষণ 11,000 লোকক গ্ৰেপ্তাৰ কৰি শেখ হাসিনা চৰকাৰে স্তব্ধ কৰিব পৰা নাই আন্দোলনকাৰীক পেৰিস অলিম্পিকৰ গেমছ ভিলেজলৈ ভাৰতে প্ৰেৰণ কৰিছে 40টা পৰ্টেবল এয়াৰ কণ্ডিচনাৰ ভাৰতৰ খেলুৱৈসকল থকা গেমছ ভিলেজৰ বাবে প্ৰদান কৰা হৈছে এয়াৰ কণ্ডিচনাৰসমূহ পেৰিস অলিম্পিকত অসম কন্যা লাভলীনা বৰগোহাঁই অভিযান সমাপ্ত দেওবাৰে মহিলাৰ 75 কেজি শাখাৰ কোৱাৰ্টাৰ ফাইনেলত চীনৰ প্ৰতিদ্বন্দ্বী লি কিয়ানৰ হাতত পৰাস্ত লাভলীনা ভাৰত আৰু শ্ৰীলংকাৰ মাজত আজি দ্বিতীয়খন এদিনীয়া মেচ শ্ৰীলংকাই প্ৰথমে বেট ধৰি 45 অভাৰত 6টা উইকেট হৰুৱাই 196 ৰাণ সংগ্ৰহ কৰিছে পেৰিস অলিম্পিক হকীৰ ছেমি ফাইনেলত ভাৰত টাইব্ৰেকাৰত 4-2 গ'লৰ ব্যৱধানত জয়ী হৈছে ভাৰত Strong money. Might and steel.